Hello viewers, welcome to my YouTube channel Daily Information. To ji hokol tomaloke polytechnicot porhi asa tomalokor ji online ot exam or form fill up koribo lagibo hetu kotha nischoy tomaloke gompua je 27 or pra amar online exam or form fill up koribo lagibo. To ei form fill up amar 27 ot start hobo. To aji 27 to kenedore form fill up koribo kiman toka piece lagibo hei bishoye loi alochona korim. To bohute tomaloke message kori asa je dada ami form fill up keneke korim. To video eta bonai amak dekhuai dibo. To apunalokok dekhuai dim je form fill up kenedore koribo লাগিবো কোড গই করিব বা টকা লাগিব নেকি এবাৰ ফর্ম ফিলাপত তো আপোনালোকে কি করিব ভিজিট করিব এসসিটিই জন্তু আমাৰ অফিচিয়াল ওয়েবসাইট আছে sctiasam.in আমাৰ জন্তু টেকনিক্যাল ষ্টেট কাউন্সিল ফর টেকনিক্যাল এডুকেশনৰ ওয়েবসাইট হেতুত ভিজিট করিব তো ভিডিও ডেসক্রিপশনত আপুনি লিংক পাই যাব হে লিংকত ক্লিক করিব আৰু নহলে আপুনি ডাইৰেক্ট ক্ৰমত আহি লিখি দিব sctiasam.in লিখি আপুনি সার্চ কৰি দিব তো মই সার্চ কৰি দিলো সার্চ কৰাৰ পিছত এনেকুৱা আহিব ডাইৰেক্টৰেট অফ টেকনিক্যাল এডুকেশন আসাম তাৰ পিছত ইয়াতে আপোনালোকে নিশ্চয় দেখা পাইছে যে ফার্স্ট সেমিষ্টাৰ বা এক্সাম ৰেজিষ্ট্ৰেচন এক্সটেন্ড হেবৰ আগৰ আছিল একচুৱালি তো আগৰখিনি এতিয়াও শো কৰিছে তো আপোনাৰ কাম হ'ব আপুনি হে লিংকত ভিজিট কৰিব বা অফিচিয়েল ওয়েবসাইটত আহিব আহাৰ পিছত নিউ সিলেবাছ এডমিটেড ফর 2018 ইয়াতে ক্লিক কৰিব অৰ্থাৎ ক্লিক কৰি আপুনি লগইন কৰিব লাগিব যেতিয়া আমি কি কৰিছিলো ৰেজিষ্টাৰ কৰিছিলো আপুনি যদি ফার্স্ট সেমৰ রেজিস্টার কৰিছিলে হেটুয়ে হ'ব রেজিস্ট্রেশন আইডি আৰু পাসওয়ার্ড অর্থাৎ রেজিস্ট্রেশন আপোনাৰ যোনটো রেজিস্ট্রেশন কাৰ্ডত রেজিস্টার নম্বর দি আছে হেই রেজিস্ট্রেশন নম্বৰটো আৰু পাসওয়ার্ড আপুনি রেজিস্টার কৰাৰ সময়ত দিছিলে হেটু বা আপুনি যোনটো সেমিষ্টাৰ নহয় কিয় যেতিয়া অনলাইন এক্সাম হৈছিলে তেতিয়া আমি ফর্ম ফিল আপ অনলাইনত কৰিছিলোঁ তেতিয়া আমাৰ পাসওয়ার্ড আছিলে পাসওয়ার্ড আমি নিজে দিছিলোঁ হেই পাসওয়ার্ড মাৰি লগইন কৰিব লাগিব আৰু রেজিস্ট্রেশন নম্বৰ মাৰিব লাগিব যদি আপুনি পাহৰিছে ইয়াতে ফৰগট পাসওয়ার্ড মাৰি চেক কৰিব পাৰে তো মই এটো লগইন কৰি চাও কি দিছে একচুৱালি তো মই ইয়াতে রেজিষ্ট্ৰেচন নাম আৰু পাসওয়ার্ড মাৰি ক্লিক সাবমিট কৰি দিলোঁ সাবমিট কৰাৰ পিছত চাও কি আহিছে তো একচুৱালি চাও এনেকৈ আহিছে তো এনেকুৱা আহিছে মানে প্ৰোফাইল গ্ৰেট ৰিপৰ্ট এটো মই মোবাইলটো ৰোটেট কৰি লৈছোঁ সেইকাৰণে এনেকুৱা দেখুৱাইছে আৰু নহলে মোবাইলত ডাইৰেক্ট এনেকৈ যেতিয়া দেখিব আপুনি এইটো ছাইডত আপুনি থ্ৰী ডট দেখা পাব তো লেপটপত অপেন কৰিলে এনেকুৱা আহিব কিন্তু চাওক ইয়াতে কত হ'ল কি একচুৱেলি আমাৰ যি অনলাইন ফর্ম ফিল আপ হ'ব সেই ফর্ম ফিল আপ 27 তারিখৰ পৰা হ'ব কিন্তু কেতিয়াৰ পৰা হ'ব 27 তারিখৰ সময়টো দিয়া নাই অৰ্থাৎ বৰ্তমান লৈকে ষ্টার্ট হোৱা নাই তো আমি লগইন কৰিলে আগতে যে পেমেন্ট কৰিছিলোঁ বা আগত যেনেকৈ ফর্ম ফিল আপ কৰি পেমেন্ট কৰিছিলোঁ সেইখিনি লৈ দেখাইছে সেই আগৰ প্ৰফাইল আপডেট সেইখিনি আছে ইয়াতে আহিব বেলেগকৈ ফর্ম ফিল আপৰ কাৰণে আহি যাব তো ইয়াতে চাওক মোৰ আগৰ ডিটেইলছখিনি আহি গৈছে ফটো সিগনেচাৰ আপলোড কৰিছিলোঁ সেইখিনি বা এইখিনি ডিটেইলছ আহি গৈছে কিন্তু একচুৱেলি এনেকুৱা আহিব নালাগে তো স্টেপ টু পেমেন্ট ফর রেজিস্ট্রেশন এইখিনিবোৰ বেলেগ তো আমাৰ পেমেন্ট ডান হেবৰ আগৰ আছিল সেইকাৰণে এনেকুৱা দেখাইছে তো আমি যেতিয়া আহিব অৰ্থাৎ ষ্টাৰ্ট হ'ব ফৰ্ম ফিল আপ তেতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ডিটি একচুৱেলি তেনেকুৱা আমাৰ ডেটটোহে দিয়ে টাইমটো নিদিয়ে যেনেকুৱা আমাৰ পেটৰ 20 তাৰিখ লাষ্ট ডেট আছিলে 20 তাৰিখ লাষ্ট ডেট কেতিয়ালৈকে আছিলে 20 তাৰিখৰ সেই সময়টো কিন্তু দিয়া নাছিলে তো কিছুমানে কি কৰিছিলে এপ্লাই কৰিব গৈছিলে সন্ধিয়ামানত তেতিয়া কিন্তু হোৱা নাছিলে কিন্তু 20 তাৰিখে তো সেইকাৰণে কৈছোঁ আজি হয়তো ষ্টাৰ্ট হ'ব ৰাতিও দি দিব পাৰে তো যেতিয়া ষ্টাৰ্ট হ'ব কেনেদৰে কৰিব লাগিব সেইখিনি দেখুৱাই দিম একো কৰিব নালাগিব তো আপুনি জাষ্ট লগইন কৰিব লাগিব লগইন কৰি ফৰ্মত কিছুমান কথাহে লিখিব লাগিব অলপ কেইটামান এড্ৰেছ কিবা তাৰপিছত ডাইৰেক্ট আপুনি ছাবমিট কৰি দিব আপোনাৰ ফৰ্ম ফিল আপ হৈ যাব তো যেতিয়া ষ্টাৰ্ট হ'ব মই আপোনালোকক দেখুৱাই দিম সেইখিনি তো ৱেইট কৰক আপোনালোকে যিসকলে ভাবি আছে যে 27 তাৰিখ আজিয়ে তো কিয় ভিডিঅ' দিয়া নাই বা কিয় ষ্টাৰ্ট হোৱা নাই তো সেইখিনিৰ কাৰণেই আচলতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিলোঁ যে একচুৱেলি এতিয়াও লিংকটো এক্টিভ কৰা নাই বা আমাৰ সেই ফৰ্ম ফিল আপ প্ৰচেছটো এতিয়াও তেওঁলোকে ইয়াতে আপডেট কৰা নাই যেতিয়া আপডেট হ'ব তেতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিম তো আজিলৈ মানে থেংক ইউ